লেখক আৰু সমাজৰ ঘনিষ্ঠ সম্পৰ্কতহে সাহিত্য জীৱন পায়। অৰ্থাৎ সাহিত্য সৃষ্টি আৰু সাহিত্য অধ্যয়ন দুয়োটা ক্ষেত্ৰতে সামাজিক আদান প্ৰদান খুবেই গুৰুত্বপূৰ্ণ। এতিয়া এই মুহূৰ্তত আমাক সকলোকে কোৱা হৈছে যে ঘৰতে থাকক, নিৰাপদে থাকক, কুশলে থাকক। অৰ্থাৎ এই সংকটৰ কালচোৱাত, এই মহামাৰীৰ ভেকচিন নোলোৱালৈকে আপোনালোকে ঘৰতে সোমাই খাই বৈ কুশলে থাকক, নিৰাপদে থাকক। এতিয়া প্ৰশ্নটো হ'ল, আপুনি কুশলে আছেনে? আপুনি নিৰাপদে আছেনে? আপুনি শাৰীৰিকভাৱে হয়তো নিৰাপদে আছে, আপোনাৰ কৰোনা ভাইৰাছ আপোনাৰ গাত সংক্ৰমিত হোৱাৰ কোনো আশংকা নাই, কাৰণ আপুনি ঘৰত সোমাই আছে, বা আপুনি তেনেকুৱা কোনো আক্ৰান্ত ব্যক্তিৰ কাষ চপা নাই, আপুনি শাৰীৰিকভাৱে আপুনি নিৰাপদে আছে, কিন্তু মানসিকভাৱে আপুনি শক্তিশালী হৈ আছেনে? মানসিকভাৱে আপুনি সুস্থ হৈ আছেনে? নে আপুনি ভৱিষ্যতৰ কথা ভাবি শংকিত হৈ আছে, অস্থিৰ হৈ আছে? মই ভাবোঁ মোৰ লেখক বন্ধুজনৰ ক্ষেত্ৰতো সেইটোৱেই হৈছে, যে তেওঁৰ ভৱিষ্যতৰ প্ৰতি যি শংকা, যি অস্থিৰতা তেওঁৰ মনৰ মাজত আছিল, সেই অস্থিৰতাই তেওঁ সৃষ্টি কৰাত বাধা প্ৰদান কৰিছে। অৰ্থাৎ এই মহামাৰীয়ে সৃষ্টিশীলতাত কিছু ক্ষেত্ৰত হ'লেও বাধা আহিছে। আমি বুকু ডাঠ কৰি ক'ব নোৱাৰোঁ যে এই সময়ত আমি হতাশা বা শংকাই আমাক আৱৰি ধৰা নাই। এক ধৰণৰ বিষণ্ণতা, অনিশ্চয়তাৰ মাজত আমি সকলো ছটফটাই আছো। এই সময়ছোৱাত কিছুমান নতুনকৈ প্ৰশ্ন উত্থাপিত হৈছে, জীৱনৰ অৰ্থ আৰু অসাৰতাৰ ওপৰত নতুনকৈ চিন্তা কৰিবলৈ লৈছে মানুহে। বিজ্ঞানৰ বিস্ময়কৰ উদ্ভাৱনে মানুহকে ধ্বংস কৰিবলৈ গৈ আছে নেকি, এই প্ৰশ্নটো নতুনকৈ উত্থাপন হৈছে। আৰু বোধহয় এই যে প্ৰশ্নবোৰ উত্থাপন হৈছে, ইয়াৰ যেতিয়া উত্তৰ নাপায় তেতিয়াই মানুহ অস্থিৰ হৈছে। আৰু যিহেতু আপুনি সামাজিকভাৱে বিচ্ছিন্ন, আপোনাৰ ওচৰলৈ কোনো আপোনাৰ বন্ধু এজন আহিব পৰা নাই, আপুনি অকলশৰীয়া অনুভৱ কৰিছে, এই অকলশৰীয়া অনুভৱ সময়ছোৱাত কোনো সৃষ্টিশীল লিখকে, মই ভাবোঁ যে তেওঁ সম্পূৰ্ণ মনক সম্পৃক্ত হৈ সৃষ্টি কৰিব পৰা নাই। ক্ৰিয়েটিভ ৰাইটিং, সৃষ্টিশীলতা মানে বাতৰি কাকত এটা প্ৰবন্ধ নহয়, কিন্তু সৃষ্টিশীলতা মানে আপুনি নিজস্বভাৱে কিবা গল্প, কবিতা বা উপন্যাস সৃষ্টি কৰিব পাৰিছে নাই, সেইটোৱে কথা। মোৰ নিজৰ ক্ষেত্ৰতো মই মন কৰিছোঁ যে মই টিভিত এই মহামাৰীৰ বিভিন্ন দৃশ্য প্ৰত্যক্ষ কৰিছোঁ, এই মহামাৰীৰ বিভিন্ন কাহিনী, বিভিন্ন ঘটনা মই শুনিছোঁ, কিন্তু মই নিজস্বভাৱে এটা গল্প লিখিব পৰা নাই, এখন উপন্যাস ৰচনা কৰিব পৰা নাই। কিয় পৰা নাই? কাৰণ মোৰ মনৰ মাজৰ পৰা সেই অস্থিৰতাটো এতিয়াও নাইকিয়া হৈ যোৱা নাই, সেই শংকা এতিয়াও নাইকিয়া হৈ যোৱা নাই। যেতিয়ালৈকে সেই অস্থিৰতা আৰু শংকাই মানুহক দোলন দি থাকিব, মানুহক দোলাই থাকিব, তেতিয়ালৈকে এজন সৃষ্টিশীল মানুহে নতুনকৈ এটা চিন্তা কৰিব পাৰিব বুলি অন্তত মই নাভাবোঁ। এটা কথা হ'ল কি, যে বৰ্তমানৰ এই যিটো সময় আহিছে, সেইটো অসমৰে নহয়, সমগ্ৰ বিশ্বতে এটা ভয়ংকৰ বিপৰ্যয় নমাই আনিছে। তাৰ মাজতো কিন্তু মই বিশ্বাস কৰোঁ যে এনেকুৱা ধৰণৰ দুৰ্যোগ, এনেকুৱা ধৰণৰ বিপদ অতিক্ৰম কৰাৰ সাহস আৰু শক্তি মানুহৰ আছে। এনেকুৱা উদাহৰণ পৃথিৱীত অজস্ৰ আছে,